Hey guys, welcome back to my channel. আজি মই আপোনালোকৰ আগত তাৱা পোলাওৰ ৰেচিপি ভিডিও লৈ আহিছো। সো বলক ভিডিওটো ষ্টাৰ্ট কৰো। তাৱা পোলাও বনাবৰ কাৰণে মই অলপমান তেল গৰম হ'ব দিছো। তেলখিনি যেতিয়া গৰম হ'ব মই এটা পিয়াজ এনেদৰে কাটি দিছো। পিয়াজখিনি যেতিয়ালৈকে অলপমান কালাৰটো চেঞ্জ হৈ নাযায় তেতিয়ালৈকে মই এখিনি ভাজি থাকিম। পিয়াজৰ কালাৰখিনি চেঞ্জ হৈ গ'ল। মই ইয়াতে 1 চামুচ আদা নহৰুৰ পেষ্ট দি দিম আৰু এখিনি ভাজি থাকিম যেতিয়ালৈকে কেঁচা গোন্ধটো গুচি নাযায়। খিনি ভজা হোৱাৰ পিছত মই দুটা বিলাহী এনেদৰে কাটি দি দিম। তাৱা পোলাওত বেছিকে বিলাহী দিব লাগে, তো মই এটা পিয়াজ লৈছো কাৰণে দুটা বিলাহী দিছো আৰু এইখিনি ভাজি থাকিম যেতিয়ালৈকে বিলাহীখিনি ভালদৰে সিজি নাযায়। সোৱাদ অনুসৰি নিমখ দিম আৰু গোটেইখিনি মিলাই দিম। আৰু অলপমান ঢাকনখন মাৰি ইখিনি সিজিবৰ কাৰণে গেছত থৈ দিম। এতিয়া ঢাকনখন গুচাই দিম। আমাৰ বিলাহীখিনি ভালদৰে সিজি গ'ল। মই একবাৰ লাৰি দি গেছৰ ফ্লেমটো লো কৰি গোটেই মছলাখিনি দিম। 1/2 চামুচ ধনিয়াৰ গুড়ি, 1/2 চামুচ জালুক পাউডাৰ, 1 চামুচ সবজি মছলা আৰু 1 চামুচ ৰেড চিলি পাউডাৰ। আপোনালোকে মছলাখিনি নিজৰ মতে দিও দিব পাৰে। ইখিনি গোটে লাৰি দিম আৰু অলপমান পানী দিম গোটেইখিনি যাতে সিজি যায়। আৰু 1/2 চামুচ গৰম মছলা দিম। এতিয়া মছলাখিনি সিজি গ'ল। মই ভাত দি দিম। আপোনালোকে বাছি যোৱা ভাতো দিব পাৰে, নহলে এক্সট্ৰাকে বনায়ও ভাত দিব পাৰে আৰু গোটেইখিনি লাহে লাহেকে মিলাই দিম। লাহে লাহেকে মিলাব, নহলে ভাতখিনি ভাঙিও যাব পাৰে। এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি 1/2 চামুচ নেমু আটি দিম। বেছি নিদিব, নহলে খাবলৈ বহুত বেছি টেঙা হৈ যাব। সো গাইস, আমাৰ তাৱা পোলাও ৰেডি হৈ গ'ল। আপোনালোকে ট্ৰাই কৰি চাব পাৰে। যদি ট্ৰাই কৰে তে মোক কমেন্ট সেকশনত জনাব নাপাহৰিব। আজিলে ইমানে। ভিডিওটো ভাল লাগিলে লাইক কৰি দিব আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব। থ্যাংক ইউ এভৰিওয়ান।